নমস্কাৰ, এই মুহূৰ্তত এটা অতি ব্ৰেকিং নিউজ সমূহ অসম বাহিৰ বাবে। অসমৰ জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওট অৰ্থাৎ বেহাৰবাৰী আউটপোষ্টৰ মোহন এতিয়া বৰ্তমান সংকটজনক অৱস্থাত মেডিকেলত ভৰ্তি হৈ আছে। আজি হ'ল জানুৱাৰী 1 তাৰিখ, তো এই বছৰৰ প্ৰথমটো দিনতে জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওটৰ এনেকুৱা এটা অসুস্থ অৱস্থাত আছে। আৰু আজি এই বছৰৰ প্ৰথমটো দিনতে অসমৰ এজন জনপ্ৰিয় অভিনেতাৰ এই দুঃখবাৰে সমূহ অসমবাসীক দূষিত কৰিছে। আমি আশা কৰিছোঁ যাতে দীপজ্যোতি কেওট যাতে অতি সোনকালে যাতে সুস্থ হৈ আহে। সমূহ অসমবাসী ৰাইজৰ আশীৰ্বাদ মৰম তেখেতৰ লগত আছে। ভগৱানে তেখেতৰ মংগল কৰক, তেখেতৰ কুশল কৰক, অতি সোনকালে যাতে তেখেত সুস্থ হৈ আহে আৰু বেহাৰবাৰী আউটপোষ্টত আকৌ ধুনীয়াকৈ অভিনয় কৰি আমাক যাতে আকৌ আগৰ দৰে হহুৱাব পাৰে। আজি দিনৰ 3 বজাত তেখেতে নগাঁও ঘৰত থাকোঁতে তেখেতৰ হাত এখন বিষাইছিল আৰু হাতখন বিষাওঁতে তেখেতে ডক্টৰক কল কৰিলে আৰু ডক্টৰক কল কৰি ডক্টৰে তেখেতক মেডিকেল ভৰ্তি হ'বলৈ ক'লে আৰু তেখেতে মেডিকেল ভৰ্তি হ'ল। মেডিকেল ভৰ্তি হোৱাৰ পিছত তেখেতৰ পৰীক্ষা নিৰীক্ষা চলিল আৰু পৰীক্ষা নিৰীক্ষা চলাৰ পিছত তেখেতৰ আচল ৰোগ হৃদৰোগহে তেখেতৰ ৰিজাল্টত আহিল। আৰু এই হৃদৰোগ হোৱাৰ পিছত মানে গম পোৱাৰ পিছত তেখেতৰ বৰ্তমান অস্ত্ৰোপচাৰ চলি আছে, জটিল অস্ত্ৰোপচাৰ চলি আছে। সন্ধিয়া 8 বজাত এই জটিল অস্ত্ৰোপচাৰ মানে কমপ্লিট হোৱাৰ সম্ভাৱনা আছে। আৰু আমি আশা কৰিছোঁ সমূহ অসমবাসী ৰাইজৰ ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা, আজি জানুৱাৰী 1 তাৰিখে বছৰৰ প্ৰথমটো দিনতে সমূহ অসমবাসীৰ ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা যাতে অতি সোনকালে যাতে দীপজ্যোতি কেওট যাতে অতি সোনকালে যাতে সুস্থ হৈ আমাৰ অসমবাসী ৰাইজৰ ওচৰত আকৌ উভতি আহিব পাৰে, আকৌ বেহাৰবাৰীত তেখেতে আগৰ দৰে আমাক অসমবাসী ৰাইজক হগুৱাব পাৰে। তো এইখিনি মানে কামনা কৰিছোঁ ভগৱানৰ ওচৰত। ধন্যবাদ।